সময়তে আপনাদের সকলকে পুনরবার কল্পিতা ক্রিয়েটিভ কর্নারে স্বাগত জানাইছো। আশা করছো আপনার সকলে বহুত ভালে আছে। আজি মই শেয়ার করিম আপনার এজোর মেখেলা চাদর, যিজোরত মই ফেব্রিক পেইন্টিং করছো। আপনার চাব ভিডিওটি শেষরলেকে, আর যদি ভাল পায় তেতিয়াহলে এটা লাইক করে দিব। আপনি যদি প্রথমবার চাই আছে মোর ভিডিও, তেতিয়াহলে চ্যানেল সাবস্ক্রাইব করে পেলায় কাখত যেটা বেল আছে সেই বেলটা অল করে লব। ঠিক আছে ফ্রেন্ডস, আর বেশি দেরি নক, চাও বল আজির কাপড়। এতিয়া চাওক ফ্রেন্ডস, প্রথমতে মোক করব এই ট্রেসিংর কাম। তার আগতে মই ডিজাইনটো আঁকি লৈছোঁ কাগজখনত, আর তারপিছতে মই এই ধরনের দুটা লাইন মেখেলাখনত আঁকি গলো। এতিয়া এখন হৈছে ফ্রেন্ডস চাওক মোর চাদরখন, আর চাদরখনত মই 12 ইঞ্চৰ গেপে গেপে প্রথম লাইনটো আঁকিছোঁ, আর তারপিছতে সেকেন্ড লাইনটো আঁকিছোঁ এই দুটা ফুলৰ মাজত। এই ধরনের চাওকচোন, আর যেহেতু মই এটা কলকি ডিজাইন আঁকি আছোঁ, সেইটো কারণে একে সাইজর হব কারণে মই এই ট্রেসিংৰ কামটো কৰিবলগীয়া হৈছে। আৰু নহলে আপোনালোকে যদি ফ্রি হ্যান্ড ফুলৰ ডিজাইন আঁকে তেতিয়াহলে ট্রেসিংৰ কাম নকৰিলেও হয়, আৰু ট্রেসিং নকৰিলেতো বহুতখিনি সময়ও বাছি যায়। এয়া চাওকচোন, আর এতিয়া মই লৈছোঁ এইটো ফেব্রিকেলো স্পার্কলিং পার্ল কালাৰ হয়, আৰু ইয়াতে দেখিছেনে ফ্রেন্ডস এই কালাৰটো অকণমান ইয়াতে অকণমান সাইন এফেক্ট আছে। যেহেতু মোৰ কালাৰটো কাপোৰখন অকণমান সিল্ক মেটেৰিয়েল হয়, আৰু সেইটো কাৰণে ভাবিলোঁ যে এই কালাৰটো যদি কৰোঁ তেতিয়াহলে অলপমান এটা গ্লেজ আহিব আৰু কালাৰটো দেখিবলৈ ভাল লাগিব। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ এডাল 0 নম্বৰৰ ৰাউণ্ড ব্ৰাছ। এইখিনি কৰোঁতে কিন্তু মই কোনো ধৰণৰ ইয়াত মিডিয়াম বা পানী ব্যৱহাৰ কৰা নাছিলোঁ। আৰু এইখিনিত চাওক ফ্ৰেণ্ডছ, মই ইয়াতে ফ্ৰেম ব্যৱহাৰ কৰিছোঁ। এই কাপোৰযোৰ কৰোঁতে, এই ডিজাইনখিনি পাৰ্টিকুলাৰলি কৰোঁতে মই ফ্ৰেম ক'ৰবাত ব্যৱহাৰ কৰিছোঁ, আৰু মাজে মাজে কিছুমান ঠাইত মই ফ্ৰেম ব্যৱহাৰ কৰা নাই। যিটো সময়ত যেনেকৈ সুবিধা হৈছে তেনেকৈ মই কৰি গৈছোঁ। আৰু এই ডিজাইনটোত চাওক ফ্ৰেণ্ডছ, মই আউটলাইনৰ নিচিনাকৈহে কৰিছোঁ, সেইটো কাৰণে ফ্ৰেমডাল ইউজ কৰোঁতেও নকৰোঁতেও তেনেকুৱা একো প্ৰব্লেম হোৱা নাই। কিন্তু সাধাৰণতে যেতিয়া আমি পাতল কাপোৰ, চিল্ক মেটেৰিয়েল হওক, অৰ্গেঞ্জা মেটেৰিয়েল হওক, বা যিকোনো তেনেকুৱা পাতল মেটেৰিয়েলৰ যেতিয়া আমি কাম কৰোঁ, তেতিয়া কিন্তু ফ্ৰেমডাল লগাই ল'লে বেছি ভাল হয় কৰিবলৈ। আৰু এইখিনি চাওক ফ্ৰেণ্ডছ, এই কলকি ডিজাইনটো কৰোঁতে মই ইয়াতে ফ্ৰেম ব্যৱহাৰ কৰা নাই, কিন্তু মই তলত এখন ৰাখি লৈছোঁ, এখন ডাঠ কাগজ এখন ৰাখি লৈছোঁ। পাতল কাগজ বা নিউজ পেপাৰ ইয়াতে নাৰাখিব, নহ'লে গোটেই কাপোৰখনত আপোনাৰ কালাৰ ভালকৈ লাগি ধৰিব। কাগজে কাপোৰে গোটেইখন আঠা লগা নিচিনাকৈ লাগি ধৰে, পিছত এৰুৱাৰ পিছত দেখিবলৈও বেয়া লাগে। সেইটো কাৰণে নিউজ পেপাৰ ব্যৱহাৰটো নকৰাই ভাল। আৰু এই ধৰণে চাওক ফ্ৰেণ্ডছ, মই গোটেই চাদৰখনতে এই কলকি ডিজাইনখিনি আঁকি পেলাই হৈ গ'ল। দেখিছেনে, অঁকাৰ পিছত এইখিনি শুকাবলৈ দিলোঁ। শুকোৱাৰ পিছত মই এই ধৰণৰ যিবিলাক ষ্টোন আহে ইয়াতে মই এটা ষ্টোন লগাই দিছোঁ প্ৰত্যেকটো কলকি ডিজাইনতে। আৰু এইখিনি কৰোঁতে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ এইটো আঠাটো হৈছে ফেব্রিক গ্লু, আৰু এইটো হৈছে 3D আউটলাইনাৰ। আৰু চাই যাওকচোন এতিয়া ভিডিঅ'টো মই কেনেকৈ ব্যৱহাৰ কৰোঁ। এইটো এই ষ্টোনটোৰ কিনাৰে কিনাৰে আৰু অলপমান হাইলাইট হ'বৰ কাৰণে মই এই 3D আউটলাইনাৰডাল ব্যৱহাৰ কৰিছোঁ। ইয়াতে অকণমান দীঘল দীঘলকৈ আঁচ আঁচকৈ টানি দিছোঁ। চিম্পল হয় কিন্তু দেখিবলৈ ভাল লাগে। এনেকুৱা সৰু সৰু কিছুমান ডিটেইল কামবিলাকে আমাৰ কাপোৰযোৰ আৰু অলপমান ধুনীয়া কৰি তোলে। আৰু এইখিনিতে মই সৰু সৰু চাওকচোন, এই বগা যিটো আউটলাইনাৰ আছিলে সেইটোৰ সহায়ত মই এই ধৰণে অলপ অলপকৈ ডট ডট দি গ'লোঁ। আৰু চাওক ফ্ৰেণ্ডছ, মই এটা ক্লোজ ভিউ দেখুৱাইছোঁ আপোনালোকক, এই ডটখিনি দেখিছেনে কেনেকৈ উঠি আছে। আৰু এয়া চাওক ফ্ৰেণ্ডছ, আপোনালোকৰ মনত আছেনে মই আপোনালোকক কৈছিলোঁ যে মোৰ চাদৰখনত অকণমান দাগ লাগি গৈছিলে কালাৰৰ, আগতে মই যেতিয়া ফুলৰ ডিজাইনটো কৰি আছিলোঁ, আৰু সেই তাৰ দাগটোৰ ওপৰতে মই এতিয়া বনাই দিম এখন পাটৰ ডিজাইন। আৰু এই তাৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এইটো য়েল্ল' কালাৰ, গল্ডেন য়েল্ল' হয়, ইয়াতে কোনো ধৰণৰ চাইন এফেক্ট নাই। আৰু এইখিনি কৰিবৰ কাৰণে মই এডাল ফ্লেট ব্ৰাছ ব্যৱহাৰ কৰিছোঁ, ইয়াতে ৰাউণ্ড ব্ৰাছো ব্যৱহাৰ কৰিব পাৰি। আৰু এই মাজৰখিনি মই কৰি দিছোঁ গ্ৰীণ কালাৰ। চাওকচোন, এই গ্ৰীণ কালাৰ আৰু য়েল্ল' কালাৰ দুইটা মই ভালদৰে মিক্স কৰি ল'লোঁ। আৰু তাৰপিছতে কালাৰখিনি শুকোৱাৰ আগতে মই অলপমান ঠায়ে ঠায়ে হোৱাইট কালাৰটো ইউজ কৰিছোঁ। এই ধৰণে অলপমান হাইলাইট কৰি দিছোঁ, আৰু মাজে মাজে এই হীৰাবিলাক দেখুৱাবৰ কাৰণেও মই ইয়াতে ব্যৱহাৰ কৰিছোঁ হোৱাইট কালাৰ।
আৰু এইখন হৈছে সক ফ্ৰেন্ডছ মোৰ মেখেলাখন আৰু ইয়াতে মই কৰিছোঁ ব্লেক কালাৰ কণ্ট্ৰাষ্ট কৰি পেলাই এটা কালাৰ কৰিছোঁ আৰু এই মেখেলাখনৰ কাপোৰটোতো এটা ধুনীয়া চাইন আছে আৰু ক্ৰীম কালাৰৰ হয় মেখেলাখন আৰু এই ধৰণে মই গোটেই আউটলাইনখিনি কৰি ললোঁ আৰু সক ফ্ৰেন্ডছ এই কালাৰখিনি শুকোৱাৰ পিছত মই ইয়াতে কৰি দিম এতিয়া আউটলাইনাৰ এইটো য়েল্ল' আৰু হোৱাইটে কৰিছোঁ যিটো মই আগত চাদৰখনত কৰিছোঁ সেইটোৱে কৰিছোঁ ইয়াৰ চাওক এই ধৰণে সৰু সৰুকৈ ডট দি গ'লোঁ দেখিবলৈ ধুনীয়া হৈছে আৰু আপোনালোকে জনাবচোন আপোনালোকৰ কেনেকুৱা লাগিছে আৰু এনেকুৱা আউটলাইনৰ কামখিনি সাধাৰণতে মই ৰাতি কৰোঁ যেতিয়া মানে গোটেই বাকী কালাৰখিনি কৰি শুকাই যায় তাৰপাছতে এইখিনি কৰি পেলাই থৈ দিওঁ যাতে ৰাতিপুৱা ধুনীয়াকৈ শুকাই থাকে আৰু লাষ্টত মই ইয়াতে লগাই দিলোঁ এটা কণ্ট্ৰাষ্ট ষ্টোন ফ্ৰেণ্ডছ মোৰ মেখেলাখন ৰেডি হৈ গৈছে আৰু এয়া মোৰ মেখেলা চাদৰযোৰ কালাৰ কৰা হৈ যোৱাৰ 24 ঘণ্টাৰ পিছত মই ইয়াৰ বেক চাইডে মই ইষ্ট্ৰি কৰি দিছোঁ যাতে যিবিলাক ইয়াতে ফুল ডিজাইন আছে সেই সকলোবিলাক ধুনীয়াকৈ হিট পাই পেলাই কালাৰটো ফিক্স হৈ যায় আৰু এনেকুৱা ধৰণৰ হাতৰ কামৰ যিবিলাক কাম থাকে সাধাৰণতে কম ধুলে মানেই ভাল আৰু ব্ৰাছটোতো ব্যৱহাৰ কৰিবই নালাগে আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ কাম তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ